হেল্ল' গাইজ, আপোনালোকে থাম্বনেইল চাই গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত হ'ব। ভিডিঅ'টো অতি সহজ সৰলকৈ বনোৱা হৈছে যাতে আপোনালোকে অকল ভিডিঅ'টো চাই সকলোখিনি জানিব পাৰে। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব। আহক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। বক্স হোৱাৰ পিছত আপোনালোকে প্ৰথম দিব লাগিব ঘাঁহ। আৰু ঘাঁহখিনি চাৰিওফালে সমানকৈ দিয়াৰ পিছত আপোনালোকে দিব লাগিব গোবৰ। আৰু ঘাঁহৰ ওপৰত 1 ফুটমান ওখ কৰি গোবৰ দিয়াৰ পিছত আপোনালোকে দিব লাগিব কলগছ। কলগছ দিয়াৰ পিছত বাকীখিনি গোবৰেৰে পূৰ্ণ কৰি দিলে হ'ল। ইয়াৰ পিছত মই দি দিম উন্নত মানৰ কেঁচু, য'ত মই সংগ্ৰহ কৰি ৰাখিছোঁ আন এখন বেডত।
সংগ্ৰহ কৰাৰ পিছত নতুন বেডখনত কিছুখিনি চাৰিওফালে ভালদৰে দি দিলে হ'ল। অন্তিম প্ৰক্ৰিয়াত আপোনালোকে গোবৰখিনি খেৰৰ দ্বাৰা ঢাকি থ'ব লাগিব যাতে পোহৰখিনি কমকৈ পৰে বা ৰ'দ কমকৈ পৰে। আৰু ইয়াৰ পিছত যাতে গোবৰখিনিত পানী পৰিব নোৱাৰে ত্ৰিপালৰ সহায়ত ভালকৈ ঢাকি থ'লে হ'ল। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব। লগতে পৰামৰ্শবিলাকো আপোনালোকে দিব। ধন্যবাদ।